সমূহ দর্শক তথা মীনপালকক স্বাগতম জানাই আজির ভিডিওটো আরম্ভ করিবলৈ উলাইছো। আজির ভিডিওটোত আমি আলোচনা করিম যে ভিয়েতনামী কাওই আপোনালোকে কিদরে করিব পুখুরিত বা আপোনালোকে কেনেকৈ আগুৱাই যাব, কেনেকৈ লাভবান হব, কি দানা খুৱাব বা ভিটামিন কি দিব, ইয়ার বেমার কি, এই গোটেইখিনি সামৰি আজির ভিডিওটোত সকলোখিনি কথা আপোনালোকে জানিব পাৰিব। ভিডিওটো অকনো স্কিপ নকৰাকৈ আপোনালোকে আৰম্ভণিৰ পৰা শেষলৈ চাই থাকিব। আৰু আজির এই ভিডিওটোত আমাৰ লগত উপস্থিত আছে একুয়া ব্লু গ্ৰুপৰ অন্য এজন TSO শ্ৰীমান শ্ৰী চক্ৰৱৰ্তী। দাদা নমস্কাৰ। দাদা, আমি দেখি আহিছোঁ যে অসমৰ প্ৰায় সংখ্যক মীনপালকৰে প্ৰথম পছন্দ হৈছে কাৱৈ মাছ বা তেওঁলোকে এই মাছটো পুহি ভাল পায়। বিভিন্নজনে বিভিন্ন সময়ত বায়ফ্লকত কাৱৈ মাছ কৰি থকা দেখা পাইছোঁ, লগতে তেওঁলোকে পুখুৰীটো কৰি থকা দেখা যায়। এতিয়া প্ৰশ্ন হ'ল যে ভিয়েতনামী কাৱৈ মাছটো বছৰৰ কোনটো মাহত এৰিলে তেওঁলোকে লাভৱান হ'ব পাৰিব? বছৰৰ যিকোনো মাহত এৰিব পাৰিব, হয় হয়। কিন্তু যদি আপোনালোকে কমাৰ্চিয়েলি ষ্টাৰ্ট কৰিম বুলি ভাবিছে, তো তেতিয়া আপোনালোকে মাৰ্চৰ ছেকেণ্ড উইক বা ফাৰ্ষ্ট উইকৰ পৰা ষ্টাৰ্ট কৰক। মানে এনেকুৱা নহয়, মানে গৰম যেতিয়া পৰিব, ঠাণ্ডা দিনটো কেইদিনমান পিছত আহি আছে, তো এতিয়া যদি আপোনালোকে ষ্টাৰ্ট কৰে তো আপোনালোকৰ হাৰ্ভেষ্টিঙৰ সময়ত ঠাণ্ডা আহি যাব, বেমাৰ আহিব পাৰে। তো নতুন যিবিলাক আমাৰ ফাৰ্মাৰ আছে সিহঁতক মই কওঁ যে কেইটাদিন ধৈৰ্য ধৰক, মাৰ্চৰ ছেকেণ্ড উইকৰ পৰা আপোনালোকে ষ্টাৰ্ট কৰক। হয়, এইখিনিতে মই আৰু এটা প্ৰশ্ন সোধো আপোনাক, কেইবাটাও কথা সুধিবলগীয়া আছে আপোনাক, যে এবিঘা মাটিকালিৰ পুখুৰীত কিমান সংখ্যক ভিয়েতনামী কাৱৈ এৰিলে তেওঁলোকে লাভৱান হ'ব পাৰিব? প্ৰথমতে এইটো চাব লাগিব যিসকল ফাৰ্মাৰে ভিয়েতনামী কাৱৈ কৰিব, সেইটো অঞ্চলত কোনটো চাইজৰ মাছৰ ডিমাণ্ড বেছি, যে 100 গ্ৰাম চাইজৰ মাছৰ ডিমাণ্ড বেছি নে 50 গ্ৰাম, ৰেটৰ ওপৰতো হেৰি কৰিব। কেজিত 10টা উঠা মাছটোৰ ৰেটটো সিহঁতৰ অঞ্চলত বেছি, কেজিত 20টা উঠা মাছটোৰ সেইটো অঞ্চলত বেছি ৰেটটো। যিহেতু আমি কমাৰ্চিয়েলি কৰি আছো, তো ৰেটটো মেইনলি চাব লাগিব। তো প্ৰথমে সেইটো চাওক। তো নৰ্মেলি আমি 30 কুইণ্টেললৈকে প্ৰডাকশ্যন কৰোঁ। আমাৰ তাত যিহেতু 100 গ্ৰাম চাইজৰ মাছটোৰ দামটো বেছি, সেইটো হিচাপে আমি 30,000 পোনা, মানে এবিঘা মাটিকালিৰ পুখুৰীত 30,000 মান কাৱৈ মাছ এৰিব পাৰিব। যদিহে মানে পানী আপোনাৰ 30,000 ধৰি লওক, আপোনালোকে এৰিব নহয়, 30,000 মানে ধৰি লওক, এতিয়া মই 100 গ্ৰাম কৰিছো কাৰণে 30,000, আপোনালোকে যদি কৰে, মই আমাৰ অঞ্চলত 50 গ্ৰাম চাইজৰ মাছৰ চাহিদা বেছি, ভেলু বেছি, তেতিয়াহলে আপোনালোকে 60,000 পেলাওক, 50,000 পেলাওক। মানে আপোনাৰ এই কাৱৈ মাছটো ধৰক তেওঁলোকে যিমানেই নেপেলাওক কিন্তু বজাৰৰ চাহিদাটো চাই পেলাব লাগিব তেওঁলোকে। হয়, এইখিনিতে মই আৰু এটা প্ৰশ্ন সুধিছোঁ আপোনাক, যে তেওঁলোকে যে এই মাছখিনি পেলাব বা প্ৰথম যে 1,000 লাইনৰ মাছ পেলাব, অৰ্থাৎ 1 কেজিত 1,000 পিছ উঠা মাছ পেলাব, তেওঁলোকে প্ৰথমে কিমান MM বা কিমান চাইজৰ দানাটো দিব লাগিব বা প্ৰটিন কিমান হ'ব লাগিব, এই বিষয়ে কওক অলপমান। মাছৰ চাইজ কেতিয়াবা কি হয়, 1,000 লাইন ক'লেও কিছু, যিহেতু আমি নিউলি যিবিলাক ফাৰ্মাৰ থাকে 1,300 লাইন পাই, তো যেতিয়া সৰু থাকিব মাছৰ, আপোনালোকে আন্তাজা পাব, তেতিয়া আপোনালোকে 0.8ৰ পৰা ষ্টাৰ্ট কৰক, 0.8mmৰ পৰা ষ্টাৰ্ট কৰি আপোনালোকে 1mmলৈকে যাওক। প্ৰটিন লেভেল আপোনালোকৰ প্ৰথমত আৰম্ভ কৰক 32 প্ৰটিন বা 38 প্ৰটিন, হাইলি 38 প্ৰটিনৰ পৰা আৰম্ভ কৰক। যদি 38 প্ৰটিন নাপায়, 32ৰ পৰা ষ্টাৰ্ট কৰক, একদম কম প্ৰটিনৰ পৰা ষ্টাৰ্ট নকৰিব, চিংকিং দানা ব্যৱহাৰ নকৰিব, ফ্লটিংটো ব্যৱহাৰ কৰিব লাগিব। 38ৰ পৰা ষ্টাৰ্ট কৰক, হাৰ্ভেষ্টিঙলৈকে আপোনালোকে 28লৈকে মিনিমাইজ কৰক। হয়, এইখিনিতে মই আৰু এটা প্ৰশ্ন সোধো আপোনাক, যে পন প্ৰিপাৰেশ্যন বা পুখুৰীটো তেওঁলোকে কিদৰে প্ৰস্তুত কৰি ল'ব মাছখিনি এৰাৰ আগতে অলপমান যদি আমাক কয়। প্ৰিপাৰেশ্যনটো চাওক, প্ৰথমে আপোনালোকে মাছখিনি পেলোৱাৰ আগত ফিছাৰীটো যদি পাৰে মাটিখিনি পানীটো শুকুৱাই মাটিটো ফাটাই দিয়ক, যদি পাৰে। ইয়াতকৈ ভাল আইডিয়া যদি আপোনাৰ ফিছাৰীটো পুৰণা হয়, বহুত বংশগতি কিছুমান ফিছাৰী থাকেতো, 10 বছৰ 15 বছৰ 5 বছৰ, তেওঁলোকে শুকুৱাই নিদিয়ে, শুকুৱাই নিদিয়ে, তো বোকাটো বহুত বেছি হৈ যায়, যাৰ ফলত টক্সিক গেছ আপোনাৰ বেছি হয়, পিছে মাছ এৰাৰ পিছত গেছ হ'ব। তো আপোনালোকে প্ৰথমে যদি পাৰে মাটিটো খান্দাই দিয়ক 1-1.5 ফুটমান, যদি নোৱাৰে আপোনালোকে এটলিষ্ট পানীখিনি শুকুৱাই মটৰে সিঁচি আপোনালোকে মাটিটো ফাটাই দিয়ক। তাৰপিছত আমাৰ জিঅ'লাইট আছে, এমনিয়া বাইণ্ডাৰ আছে, না তাৰপিছত আপোনালোকৰ প্ৰবায়'টিক আছে, সেইখিনি ইউজ কৰক। আৰু আই থিংক আপোনাৰ চেনেলত হেৰি হয়, গোটেইখিনি তথ্য আছে আমাৰ, কোনটো পেছন যে তেওঁলোকে কিদৰে আগবাঢ়িব এইখিনি তেওঁলোকে আমাৰ চেনেলতে পাব।
এইখিনিতে মই আৰু এটা প্ৰশ্ন খুজিছো যে কাৱৈ মাছৰ বিশেষকৈ ঠাণ্ডা দিনত ফাংগাল ডিজিজ বা ৰেড স্পট এনেকুৱা ডিজিজ কিছুমান দেখা যায়, হয়, তাৰ কাৰণে প্ৰতিকাৰ হিচাপে তেওঁলোকে কেনেকুৱা উপায় অৱলম্বন কৰিলে লাভৱান হ'ব এই বিষয়ে অলপমান কওক। হয়, এইটো চাওক, এতিয়া অনলি কাৱৈ মাছৰ কাৰণে নহয়, শিঙি হওক, লোকেল শিঙি, লোকেল মাগুৰ এইবিলাক আছে, তাৰপিছত ভিয়েটনামী কাৱৈ, যিকোনো মাছৰে ঠাণ্ডা দিনত বেমাৰটো বেছিকৈ লাগে। হয়, তো ইয়াৰ ভিতৰতে ৰেড ডিজিজ, ফাংগাল এই দুটা হৈছে বেছিকৈ লাগে মানে, আৰু বেলেগ ধৰণৰ বহুত ধৰণৰ বেমাৰ আছে। তো সেইটো ক্ষেত্ৰত আপোনালোকে চেনিটাইজাৰ ইউজ কৰক, মই কোনো কোম্পানীৰ নাম নলওঁ, ভাল কোম্পানীৰ চেনিটাইজাৰ ইউজ কৰক, এণ্ডফ্লক্সেচিন ব্যৱহাৰ কৰক, এণ্টিবায়'টিক মানে চেফালেক্সিন ইউজ কৰক, কম্পজিচন চেফেক্সেলাৰ যেনেকৈ আছে, প্ৰথমতে কৰোঁ, মই কোনো কোম্পানীৰ নাম নলওঁ, সেইটোৱে আৰু আপোনালোকে এণ্ড্ৰক্স আছে নেকি যে কাৱৈ মাছ পালনত চি ভিটামিনৰ বহুত দৰকাৰ আছে, বিশেষকৈ ঠাণ্ডা দিনত, গৰম দিনত আপোনালোকে অকণমান স্কিপ কৰিলেও কোনো অসুবিধা নাই, কিন্তু ঠাণ্ডা দিনত চি ভিটামিন নিশ্চয় ইউজ কৰিব, চি ভিটামিনৰ প্ৰয়োজনীয়তা আছে, কাৱৈৰ কাৰণে নহয়, লোকেল শিঙি, লোকেল মাগুৰৰ কাৰণে চি ভিটামিন বহুত, চি ভিটামিনটো মীন পালনৰ কাৰণে প্ৰয়োজনীয় বুলি আমাৰ মীনপালকসকলে জানি থোৱাটো দৰকাৰ, কাৰণ চি ভিটামিনে মাছৰ ঘাঁহ হোৱাৰ পৰা মাছক ৰক্ষা কৰিব, তাৰোপৰি পুখুৰীৰ যিটো বাতাৱৰণ এইটোৰ সৈতে মাছে যাতে খাপ খাই থাকিব পাৰে তাৰ প্ৰতিও এটা ভাল এটা পদক্ষেপ লোৱা দেখা যায়। কাৱৈ মাছখিনি ধৰক কিমান মাহৰ পিছত উঠাব পাৰিব বা হাৰ্ভেষ্টিং টাইমটো বিষয়ে অলপ ক'ব? কাৱৈ মাছটো আমাৰতো ধৰি লওক জেনেৰেলি আমাৰ দুই মাহত 100 গ্ৰাম বনোৱাৰো আমাৰ হেৰি আছে, বিশেষকৈ গৰম দিনত মাছৰ বিকাশটো বেছি থাকে, বেছি থাকে, হয়, কিন্তু আপোনালোকে নৰ্মেলি আমাৰ গাইডেঞ্চত যদি যায় তেতিয়াহ'লে ধৰি লওক এভাৰেজলি যদি মই কওঁ 3 মাহত আপোনালোকে 1 ক্ৰমমান বনাব পাৰিব। হয় হয় হয়, এইখিনিতে মই আৰু এটা প্ৰশ্ন সোধো আপোনাক আজি, যে যেতিয়া এবিঘা মাটিকালিৰ পুখুৰীত 30,000 মাছ তেওঁলোকে এৰিব মীনপালকসকলে, তেতিয়া আৰম্ভণিৰ সময়ছোৱাত প্ৰতিদিনে কিমান কেজিকৈ দানা দিব তেওঁলোকে? আৰম্ভণিততো আপোনালোকৰ ধৰি লওক 6 কেজিকৈ দানা আহিব পাৰ কুইণ্টেলত, যিটো চাইজ আপোনালোকে 1,000-1,200 লাইন দিব, পাৰ কুইণ্টেলত 6 কেজিকৈ আহিব, তো 1,000 কেজি ধৰি লওক আপোনালোকে 30,000-ত কিমান কেজি হ'ব? মাছৰ বডি ৱেইট যেতিয়া প্ৰথম অৱস্থাত একদম সৰু থাকিব তেতিয়া 6.5-6 কেজি থাকে পাৰ কুইণ্টেলত ফিডিং ৰেচিঅ, তাৰপিছত আপোনালোকৰ যেতিয়া হেৰি থাকিব মাছৰ বডি ৱেইট যেতিয়া বাঢ়ি যাব 20 গ্ৰামৰ পৰা 50 গ্ৰাম আহিব তেতিয়া ধৰি লওক 4.5-4.5 কেজি দানা খাব পাৰ কুইণ্টেলত, তেতিয়া মাছৰ বডি ৱেইট 500 গ্ৰাম হ'ব, সেনেকুৱা যিমান বাঢ়ি যাব পাৰ কুইণ্টেলত মাছৰ হেৰিটো ৰেচিঅ'টো কমি যাব। হয়, সেনেকুৱা এটা চাৰ্ট আছে আপোনালোকক ভিডিঅ'ত, হয়, আমি আমাৰ মীনপালকসকলক চাৰ্টটো দি দিম বাৰু, হয়, চাৰ্টটো দি দিব আপোনালোকে, সিহঁতে বুজিবলৈ সুবিধা হ'ব, IMC-ৰ ক্ষেত্ৰতে হওক, কেটফিছৰ ক্ষেত্ৰতে হওক, আপোনালোকে চাৰ্টটো চাব, চাই নিজে অংক কৰি ওলাব পাৰিব। হয়, আজি আমি ভিয়েটনামী কাৱৈ সম্পৰ্কে বিভিন্নখিনি তথ্যই আপোনাৰ পৰা পালোঁ, আপোনালৈ ধন্যবাদ জনালোঁ। দৰ্শকসকলে আজি ভিয়েটনাম কাৱৈ কিদৰে কৰিব বা তাৰ পদ্ধতিৰ বিষয়ে যথেষ্টখিনি কথা ইয়াতে পাইছে, কিছুমান কথা হয়তো ৰৈ যাব পাৰে, আমি পৰৱৰ্তী ভিডিঅ'ত এই গোটেই কথাখিনি আপোনালোকক আৰু জনাবলৈ চেষ্টা কৰিম। ইতিমধ্যে আপোনালোকক মই কেইবাটাও ভিডিঅ'ত ৰৌ মিৰিকা, ৰূপচন্দা, শিঙি, চিতল মাছৰ বিষয়ে জনাইছোঁ, লগতে আমূৰ কাৰ্পৰ বিষয়েও জনাইছোঁ ভিডিঅ'সমূহত, আপোনালোকে যদি চাই আছে তেতিয়াহ'লে এই ভিডিঅ'সমূহ পাৰিলে শ্বেয়াৰ কৰিব, যিসকল নতুন মীনপালক আছে তেওঁলোকে হয়তো গোটেই কথাখিনি নাজানিব পাৰে বা মীনপালনত কিদৰে আগবাঢ়িব এই কথাবিলাক যদি ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ে তেতিয়াহ'লে তেওঁলোকেও হয়তো জানিবলৈ পাৰিব। আপোনালোকক স্বাগতম জনাই আজিলৈ ভিডিঅ'টো ইয়াতে সামৰণি কৰিছোঁ, ধন্যবাদ।
Thank you.